দেখি দিব লাগিছিল আপুনি এই বুলি চিধাকে ধুই থাকক নাই সবফালে এনেকে ঘূৰাই দেখাই দিছো মানে মাছৰ যি মেইন সেই কেমিকেল থকা লগ মেইন হেৰিটো সন্মুখত বেছি দিব এনেকে চাইডত দিয়ক অলপ এনেকে ভয়ানক বস্তু আচৰিত বস্তু ওলাইছে আজিকালি এইবিলাক ভগৱানৰ ভগৱানৰ মানে মহিমা দেখাই দিছে কিন্তু আপুনি বেংগলোৰ মুম্বাইত হ'লে ন 200-300 মানুহ জমা হৈ যাব নিউজে চিউজে দি মই ৰঙলা পাত আহিলা।